Moscar Swagotom Jonai Soponisase, Druto Hongbad. America Rasumi Nirbason Opera, Joe Biden or Prati Top Pratihar, Ekpakilo Ekhon Potrolihi, Joe Biden, Nijor Prati Top Pratihar, Kothakorile Kokona, Bortoman or America, Hoktihali America, Kedi Poroboti Kajokalo, Tika Jokori Koritular, Kothakokona Korise Biden. Rasumi Joe Biden, Party Mular, Tothau, Porastopoti Kamla Harrison, Nam, Rasumi Podor, Prati Babe Prostabak, Prohase, was a Democratic Party, Poroboti Honmila not Hetirangho, Rasumi Podor, Prati, Koraki Hopoku. কুমবাৰপুৰ আৰম্ভ পবিত্ৰ শাওন মাহৰ বলবম মহানগৰীৰ প্ৰতিটো শিৱ মন্দিৰত ভক্তৰ ব্যাপক ভিৰ নিখা বশিষ্ঠ মন্দিৰ ভীমাহংকৰ মন্দিৰলৈ ভক্তৰ যাত্ৰা বশিষ্ঠ মন্দিৰতো ব্যাপক তৎপৰতা আৰক্ষী প্ৰশাসনৰ কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ এজন 14 বছৰীয়া কিশোৰৰ মৃত্যু ৰাজ্যখনত এই মুহূৰ্তলৈকে 60 গৰাকী লোকক সিনাক্ত করা হৈছে হাই রিস্ক হিচাপে যাৰ বাবে কেৰালাৰ স্বাস্থ্য বিভাগে সতৰ্কবাণী জাৰি কৰিছে মৃত্যু ঘটা কিপুৰজনৰ পানীকাৰ্ড অঞ্চলটোৰ লোকসকলক ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে প্ৰশাসনে হেগ্ৰে ফাদিল হ'ব সঞ্চালকৰ ঢকুৱাখানা কাণ্ডৰ ৰহস্য সুনীল গগৈ কাণ্ডৰ প্ৰকৃত ঘটনা আৰক্ষীয়ে গম পোৱা বুলি দাবী কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে ৰহস্য ফাদিলৰ বাবে তদন্তত আৰক্ষীয়ে ব্যৱহাৰ কৰিছে বৈজ্ঞানিক পদ্ধতি ডেৰ মাহ অতিক্ৰম কৰাৰ পিছতো সন্ধান নাই সুনীল গগৈৰ এক ডেৰ মাহৰ ভিতৰতে ৰাজ্যত পুনৰ আৰম্ভ হ'ব বাল্য বিবাহ বিৰোধী অভিযান মুখ্যমন্ত্ৰী নিৰ্দেশৰ পিছতে বিবাহ বিৰোধী অভিযানৰ তালিকা প্ৰস্তুত কৰা জ্যেষ্ঠ অসম আৰক্ষী পূৰ্বে চলোৱা বৃহৎ অভিযানৰ বাবে এইবাৰ তথ্য পোৱাত কিছু অসুবিধা হৈছে বুলি মন্তব্য আৰক্ষী সঞ্চালক প্ৰধানৰ ঢকুৱাখানা তিনি শিশুৰ হলি সমাধি পুখুৰীত গা ধুবলৈ গৈ অকাল মৃত্যু খাবতি ললে তিনিটি শিশুৱে মৃত সমীৰণ নাথ বিশাল নাথ আৰু জিন্তু চুতীয়া উৎকট গৰমৰ বাবে পুখুৰীত গা ধুবলৈ নামিছিল তিনি বন্ধু ঢকুৱাখানাৰ চেনিমাৰীত এই কৰুণ ঘটনা মহানগৰীৰ পানী খাইটিত এগৰাকী ছাত্ৰীৰ জীৱনৰ চৰম পন্থা বাছি লোৱা ঘটনাৰ পিছতে চাঞ্চল্য ব্যক্তিগত হোষ্টেলৰ বাথৰুমত চিপ্ৰ অৱস্থাত ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছিল প্ৰতীক্ষা নাৰ্ছিং ইনষ্টিটিউটৰ জি এন এমৰ দ্বিতীয় বৰ্ষৰ অধ্যয়নত আছিল ছাত্ৰীগৰাকী মৃত ছাত্ৰীগৰাকীৰ ঘৰ মিজোৰামত ঘটনাস্থলীত আৰক্ষীৰ তদন্ত বিজেপিৰ যুৱ মৰ্চাৰ নতুন সভাপতি নিযুক্তি ৰাকেশ দাস ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ নতুন সভাপতি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই নিযুক্তি দিলে দাসক এ বি ভিপিৰ ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক সম্পাদক আছিল ৰাকেশ দাস বিজেপি যুৱ মৰ্চাৰ নতুন সভাপতি পদ লাভ কৰাৰ পিছতে বশিষ্ঠ কাৰ্যালয়ত উপস্থিত ৰাকেশ দাস যুৱ প্ৰজন্মক আগত ৰাখি কাম কৰি যোৱাৰ পণ লৈছে ৰাকেশ দাসে ভাৰতীয় জনতা যুৱ মৰ্চাক যুৱ প্ৰজন্মৰ মাজত সক্ৰিয় সংগঠন হিচাপে প্ৰতিষ্ঠা কৰিবলৈকেও অপুৰুষাৰ্থ কৰিব নৱনিযুক্ত সভাপতিগৰাকীয়ে বুলি তেওঁ জনায় ইফালে অসাধু ব্যৱসায়ীয়ে আলুৰ মূল্য বৃদ্ধি কৰাক লৈ উদ্বিগ্ন যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস প্ৰতিখন জিলাতে পৰ্যাপ্ত আলু মজুত আছে বুলি মন্তব্য কৰিছে পাইকাৰী আৰু খুচুৰা ব্যৱসায়ীসকলক দাম নবঢ়াবলৈ দিছে সকীয়নি আলু দাম বৃদ্ধি কৰা ব্যৱসায়ৰ বিৰুদ্ধে জিলা প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি হকিয়াই দিছে মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে অসমৰ মুখ্য সচিবে পশ্চিমবংগৰ মুখ্য সচিবৰ সৈতে আলোচনা কৰি আলুৰ সমস্যা সমাধান কৰাৰ বাবে ব্যৱস্থা লৈছে বুলি মন্তব্য কৰে লগতে ৰেলযোগে আলু অনাৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱক ৰহস্যজনক মৃত্যুৰ পিছতে চাঞ্চল্য গুৱাহাটী প্ৰতিষ্ঠিত এগৰাকী ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱ আৰু চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটিৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা হৈছিল গৌৰৱৰ মৃতদেহ কুমাৰ ইঞ্জিনিয়াৰিঙৰ 17টা পাৱাৰ টিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীৰ স্বত্বাধিকাৰী আছিল গৌৰৱ মানসিকভাৱে হাৰাশাস্তি কৰি কুমাৰ গৌৰৱক মৃত্যুমুখলৈ ঠেলি দিয়াৰ অভিযোগ তৃতীয় পত্নীৰ তৃতীয় পত্নীৰ সৈতে ফোনত হোৱা শেষ বাৰ্তালাপত কুমাৰ গৌৰৱে কৈছিল চতুৰ্থ পত্নীয়ে কৰা মানসিক অশান্তিৰ কথা সমগ্ৰ ঘটনাৰ সন্দৰ্ভত আৰক্ষী কুচিত তদন্তৰ দাবী কৰিলে তৃতীয় পত্নীয়ে ইতিমধ্যে বিহাৰৰ পৰা গৌৰৱৰ আত্মীয় আহি গুৱাহাটীত উপস্থিত হৈছেহি নলবাৰীৰ মুকালমুৱা ডকাইতক এনকাউণ্টাৰ ডকাইত হামিদ আলীক লক্ষ্য কৰি আৰক্ষীৰ গুলী আৰক্ষীৰ গুলী চালনা আৰক্ষীৰ গুলীত গুলীবিদ্ধ হামিদ আলীক জি এম চি এইচত ভৰ্তি কৰিলে আৰক্ষীয়ে বেহুফালি পলায়নৰ চেষ্টা কৰিছিল ডকাইতটোৱে মুকালমুৱা চাঞ্চলকৰ ডকাইতিত জড়িত হামিদ আলী মুকালমুৱাৰ বুল্লুতপাৰাত ঘৰ ডকাইত হামিদ আলীৰ শনিবাৰে নিশা পলায়নৰ চেষ্টা কৰিছিল হামিদ আলীয়ে বোকাজানৰ চাফা পানীত গুলীচালনাৰ ঘটনাক লৈ তীব্ৰ উত্তেজনা শনিবাৰে নিশা বন বিভাগৰ অভিযানৰ সময়তে চোৰাংকাঠ বেপাৰীলৈ লক্ষ্য কৰি বনকৰ্মীৰ গুলী চোৰাংকাঠ বেপাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়তে পলায়নৰ চেষ্টা কৰিছিল কাঠ বেপাৰীয়ে যাৰ বাবে শূন্যলৈ গুলীচালনা কৰিলে বন বিভাগৰ দলে শনিবাৰে নিশা গুলী শব্দ শুনাৰ পিছতে বন বিভাগৰ দলে ৰাইজৰ ৰুখত পৰে ইয়াকে লৈ বন বিভাগৰ দলটোৰ সৈতে হতাহতি পৰ্যন্ত হয় স্থানীয় ৰাইজৰ বিট অফিচাৰ মনালিছা বৰাৰ বিৰুদ্ধে আনে গুৰুতৰ অভিযোগ ৰাইজে চাফা পানী কাৰ এগৰাকী মহিলাক বিট অফিচাৰ মনালিছা বৰুৱাই প্ৰাণে মৰাৰ চেষ্টা কৰাৰ অভিযোগ আনিলে গাঁওবাসীয়ে অভিযোগৰ উত্থাপনৰ পিছতে বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি চাফা পানী গাঁৱৰ ৰাইজে কিছু শ্লোগান দিলে বিট অফিচাৰ মনালিছা বৰুৱাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ লোকে
ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত চলাই আছে বোকাজান মহকুমা আৰক্ষী বিষয়া চোৰাং কাঠ বেপাৰী ধৰিবলৈ যোৱাৰ বাবে বন বিভাগৰ দলটো ৰাইজৰ আক্ৰোশৰ বলি হবলগীয়া হল বুলি মন্তব্য মহানগৰীৰ ছয় মাইলত মারপিটৰ ঘটনা ছয় মাইল স্থিত এনআরএল পেট্রল পাম্পৰ সমীপতে সংঘটিত মারপিটৰ ঘটনা কেইবাজনো যুৱকক প্ৰহাৰ ছয় পাঁচজনীয়া দুৰ্বৃত্তৰ দল এটাৰ আহত যুৱক কেইজনক নিশা ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত আনহাতে মারপিট সংঘটিত কৰিয়ে সেই স্থানৰ পৰা পলায়ন কৰিলে দুৰ্বৃত্তৰ দলে মানকাছৰাৰ বেঙেৰ পিতা মৰেল পুলিচিঙৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল কৰিলে মৰেল পুলিচিঙৰ ভিডিঅ' পৰ্যন্ত মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজন বেঙেৰ পিতা গাঁৱৰ সমেশ উদ্দিন মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজনৰ অৱস্থা সংকটজনক মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজনে কালাপানীৰ পৰা বেঙেৰ পিতা অভিমুখে বাইকেৰে আহি থকা অৱস্থাত এগৰাকী মহিলা হঠাৎ পথ পাৰ হবলৈ দৌৰি দিছিলে যাৰ ফলত এক দুৰ্ঘটনা সংঘটিত হৈছিল অৱশ্যে দুৰ্ঘটনাত মহিলাসহ যুৱকজনৰ কথমপি প্ৰাণৰক্ষা পৰি ঠিকেই কিন্তু একাংশ উন্মত্ত যুৱকে সমেশ উদ্দিনক আক্ৰমণ কৰি প্ৰহাৰ কৰে লগতে বাইকখন কাঢ়ি লয় নাহৰকটীয়া নামৰূপত নিচাযুক্ত দ্ৰব্য সেৱন কৰি এজন যুৱকক মৃত্যুৰ ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ জ্বৰ আৰু বমিত আক্ৰান্ত হৈ মৃত্যু ঘটা শংকৰ মালা নামৰ যুৱকজনৰ মৃতদেহটো পৰিয়ালৰ লোকৰ অজ্ঞাতে নিচাযুক্ত আন এজন যুৱকে ডিব্ৰুগড়ৰ শ্মশানত মৃতদেহ সৎকাৰ কৰিছিল এই ঘটনাৰ দহ বাৰ দিনৰ পিছত আৰক্ষীৰ জালত পৰাৰ ভয়ত চিপ লৈ আত্মহনন কৰিলে নিচাযুক্ত যুৱকজনে নামৰূপৰ শৰ্মা তিনিআলিত শংকৰ মালা নামৰ যুৱকজনে আঠ জুলাইৰ সন্ধিয়া ঘৰৰ পৰা ওলাই অহাৰ পিছৰে পৰা সন্ধানহীন হৈ আছিল ৰঙিয়া দুই মোবাইল চোৰক আটক কৰা হৈছে শনিবাৰে নিশা ৰঙিয়া আৰক্ষী কয় আৰক্ষী আৰু যুৱক আৰক্ষীয়ে অভিযান চলাই চৈধ্যটা চুৰি মোবাইলৰ সৈতে বাৰাংহাটী গাঁৱৰ উৎপল কলিতা নামৰ আৰু দৈচাপাৰ গাঁৱৰ জ্যোতিৰ্ময় কলিতা নামৰ চোৰ দুটাক আটক কৰিবলৈ সক্ষম হয় বৃহস্পতিবাৰে ৰঙিয়া এন ৰোড স্থিত ডিজিটেল ৱৰ্ল্ড মোবাইল নামৰ দোকানত দুই চোৰে লুটপাট চলাইছিল লক্ষাধিক টকাৰ মোবাইল দোকানৰ স্বত্বাধিকাৰী কৰ্মচাৰীৰ চকুৰ সন্মুখতে দুই চোৰে দোকানখনৰ পৰা লুটিছিল মোবাইল পিছত আৰক্ষীয়ে দোকানৰ চি চি টিভিত বন্দী হোৱা সমগ্ৰ ঘটনাৰ দৃশ্যৰ ভিত্তিত তদন্ত চলাই দুই চোৰক আটক কৰিলে খানাপাৰা দেওবাৰে পুৱাই বশিষ্ঠ আৰক্ষীয়ে চলালে ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ওঠৰটাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰৰ সৈতে এজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিলে মনদীপ বড়ো ধৃত সৰবৰাহকাৰীটো ধৃতটোৰ পৰা নগদ 3,500 টকা মোবাইল ফোন জব্দ কৰিছে নুনমাটিত ডকাইতি কাণ্ডৰ লগত জড়িত আন এজনক গ্ৰেপ্তাৰ কৰিছে নুনমাটি এক নম্বৰ নিজৰাপাৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডকাইতটোৰ নাম মুন্না আলী বৰ্তমানলৈকে ডকাইতিৰ সৈতে জড়িত তিনিজনক গ্ৰেপ্তাৰ আৰক্ষীয়ে কৰিছে বৃহস্পতিবাৰে নুনমাটিত সংঘটিত হৈছিল চাঞ্চল্যকৰ ডকাইতি কাণ্ড গহপুৰ দেওনাবাৰীৰ যদুমণি গগৈ নামৰ যুৱকজন 16 জুলাইৰ পৰা নিৰুদ্দেশ হৈ আছে 16 জুলাইৰ পৰা যুৱকজনে ঘৰত গাঁৱত গাঁওৰক্ষী বাহিনীৰ ডিউটিলৈ যোৱাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে যুৱকজনৰ নিৰুদ্দেশ সম্পৰ্কত গহপুৰ থানাত পিতৃ মাতৃয়ে দাখিল কৰিছে এজাহাৰ বঙাইগাঁও চৰকাৰী চিকিৎসালয়ত চিকিৎসাৰ বাবদ ধন দাবীৰ এটা ঘটনা পোহৰলৈ আহিছে ধন নিদিলে ৰোগীয়ে চিকিৎসা লাভ নকৰা অভিযোগ বঙাইগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাৰ বাবদ চিকিৎসকে ধন বিচৰা এটা ভিডিঅ' উদঙাই দিছে চৰকাৰী চিকিৎসালয়ত চলি আছে কি বঙাইগাঁও অসামৰিক চিকিৎসালয়ৰ অধ্যক্ষ ডাক্টৰ কাছেৰ আলীয়ে খোদ চিকিৎসাৰ বাবদ দাবী কৰে টকা এজন ৰোগীৰ অস্ত্ৰোপচাৰৰ বাবদ ৰোগীৰ আত্মীয় ডাক্টৰ কাছেৰ আলীয়ে দাবী কৰিছিল 10,000 টকা টকা নিদিলে চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ আহিছে ধেমাজিৰ ৰাজপথত চাফাই কৰ্মীক আক্ৰমণ পৌৰসভাৰ চাফাই কৰ্মীয়ে চহৰখনৰ পথসমূহ চাফা কৰি থকা অৱস্থাতে তৰ্কাতৰ্কীত লিপ্ত হয় এজন ব্যৱসায়ীৰ পুত্ৰ তৰ্কাতৰ্কীৰ মাজতে গাড়ীৰ চাবিৰে চাফাই কৰ্মীৰ দুলেন চুতীয়াক আক্ৰমণ কৰিলে উদণ্ড লোকজনৰ আক্ৰমণত আহত হৈছে আন দুজন চাফাই কৰ্মী ঘটনা সন্দৰ্ভত দুয়োটা পক্ষৰ পৰা ধেমাজি থানাত এজাহাৰ দাখিল কৰা হয় হাতিকিমাৰীৰ তেঁতুল তলাত চিপ লৈ এজন যুৱকৰ চৰম পন্থা বাছি লোৱাৰ এটা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰে শনিবাৰে নিশা নিজ বাসগৃহত চিপ লোৱা উদ্ধাৰ কৰা হৈছিলে বাসুদ ৰোহান নামৰ যুৱকজনক উচ্চতৰ মাধ্যমিকত অধ্যয়নৰত যুৱকজনৰ অভিভাৱকে আইফোন নিদিয়াৰ বাবে এই ঘটনা চৰম সিদ্ধান্ত বাছি লোৱাৰ কথা পোহৰলৈ আহিছে বৰপেটাত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান দেউৰীকুচি গাঁৱৰ পৰা এজন ড্ৰাগছ ব্যৱসায়ীক আটক কৰিছে আৰক্ষীয়ে ব্যৱসায়ীজনৰ পৰা দুটা ড্ৰাগছ ভৰ্তি চাবোনৰ কেচ জব্দ কৰিছে আৰক্ষীয়ে আটকাধীন ড্ৰাগছ ব্যৱসায়ী ইকবাল হুছেইন ড্ৰাগছখিনিৰ বজাৰ মূল্য 2,00,000 টকা হ'ব বাক্সাৰ হজোৱাৰ পটা নৈৰ পাৰত বৃহৎ পৰিমাণৰ অবৈধ সুৰা ধ্বংস কৰা হৈছে শিমলা আৰক্ষীয়ে ৰাইজৰ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ উপস্থিতিত 220 কাৰ্টন অবৈধ সুৰা ধ্বংস কৰিলে এই সুৰাখিনি আনুমানিক বজাৰ মূল্য প্ৰায় 2,50,000 টকাৰ আশে পাশে চামগুৰিৰ চোৰাং গৰু জব্দ কৰা হৈছে 10টাকৈ চোৰাং গৰুৰ সৈতে এখন বলেৰ' পিক আপ বাহনেৰে নি থকা অৱস্থাত দুই গৰু চোৰ আৰু এজন চালককো আটক কৰিলে আৰক্ষীয়ে গৰুকেইটা উদ্ধাৰ কৰিছে দুয়োটা গৰু চোৰকেইটা চামগুৰিয়ে চপত কৰাৰ আমিৰ হুছেইন সোণাৰীবালিৰ ৰমজান আলী আৰু গাড়ী চালক আব্দুল ফলান গুৰু পূৰ্ণিমাৰ দিনটোতে কেদাৰনাথ যাত্ৰা পথত অঘটন ভয়ংকৰ ভূমিস্খলনত নিহত তিনিগৰাকী ভক্ত আহত বহুজন প্ৰবল বৃষ্টিপাতৰ মাজতেই ঘটিল দুখ লগা ঘটনা গৌৰীকুণ্ডৰ সমীপতে খহি পৰিল পাহাৰ লংকাৰ কাকীত ভূমাফিয়াৰ তাণ্ডৱ চলিছে কাকী দুই নম্বৰ টঙীয়া মৃত নুৰুদ্দিন লস্কৰ ভূমি
একাংশ ভেরনিয়া গুন্ডায় বেদখল করার অভিযোগ উঠিছে। এই ঘটনার পিছতে বাধা দিবলৈ যাওতেই নুরুদ্দিন লস্করৰ পত্নী বুয়ারী আর পুত্র ব্যাপকভাবে প্রহার করলে ভূমাফিয়ায়। ঘটনা সন্দর্ভত কাকি আরক্ষী থানাত ভুক্তভোগীয়ে দাখিল করেছে এজাহার। যোৰহাটৰ নৱমুৱাত অঘটন, পানী ডুবি সন্ধানহীন দুই যুবক, জেচিবিৰে মাটি খান্দি থকা বা সৃষ্টি করা গাঁতটো পৰি মৃত্যু ঘটা এজন যুবকক উদ্ধার করলে স্থানীয় লোকে, সন্ধানহীন আনজন যুবকক বিচাৰি চলিছে অভিযান। ঘটনা কেন্দ্র কৰি তীব্র চাঞ্চল্য চলিছে। ছাত্র বিদ্রোহত অশান্ত জর্জর হয়ে পড়া বাংলাদেশের পর সুখরীরে স্বগৃহত উপস্থিত হয়েছে শিবসাগর জেঙনি কটিয়ার আব্বাস আলী। বাংলাদেশ চিকিৎসা বিজ্ঞানত অধ্যয়নরত জেঙনি কটিয়ার রফিক আলী আর ইয়াসমিন বেগমর পুত্র আব্বাস আলী চিকিৎসা বিজ্ঞানের ছাত্রজনে বর্ণনা করলে বাংলাদেশ হয়ে থাকা ভয়ঙ্কর পরিস্থিতির। ছাত্র বিক্ষোভে ভয়ঙ্কর রূপ ধারণ করা বাংলাদেশের বগুড়ার পর ধুবুরীলে বলে রওনা হল প্রায় 350 অধিক শিক্ষার্থী। বাংলাদেশের বিভিন্ন শিক্ষানুষ্ঠানত শিক্ষা গ্রহণ করে আসে ভারতীয় এই সকল ছাত্র ছাত্রীয়ে। হঠাৎ বাংলাদেশের ভয়ঙ্কর পরিস্থিতি উদ্ভব হওয়ার পিছতে ছাত্র বিক্ষোভত প্রাণর সংশয়ত ভুগি ভারতে উভতি আছে শিক্ষার্থী। ভারতের 350 শিক্ষার্থী ইতিমধ্যে উপস্থিত হয়েছে ভারত বাংলাদেশ হিলি সীমান্তর পর ধুবুরীলে রওনা হল এই প্রায় 350 শিক্ষার্থীর দলটো। উত্তর পূর্বাঞ্চলের বহু ছাত্র ছাত্রী বাংলাদেশত অধ্যয়ন করা। সামগুরীর মাগুরমারীত গণ পরিষদের বিশাল কর্মী সভা, সামগুরী বিধান পরিষদের উদ্যোগত বহু রাইজর উপস্থিতিত অনুষ্ঠিত হল কর্মী সভা। আগন্তুক উপ নির্বাচন সন্দর্ভত আলোচনা করেছে। সামগুরী সমষ্টির পূর্বতেও অগপর বিধায়ক হয়েছিল, এইবারও অগপর প্রার্থী করিলে অগপর প্রার্থী জয়ী হওয়া নিশ্চিত বলে মন্তব্য করেছে মণিমাধব মহন্তয়। সামগুরী সমষ্টির ধর্মী সংখ্যালঘু রাইজে অগপ দলক আস্থা আর বিশ্বাস লৈছে, গতি সমষ্টিটির পর অগপ দলের প্রার্থী আগবাবলে মুখ্যমন্ত্রীকে আহ্বান জানালে অগপ নেতাগিয়ে। ঢেকিয়াজুলি গড় অধীক্ষকর কার্যালয় বিধ্বংসী অগ্নিকাণ্ড, বিধ্বংসী অগ্নিকাণ্ডত কার্যালয়টির নথিপত্র কম্পিউটার তথা কাগজপত্র সমূহ যা গৈছে। চারিমহলীয় এপার্টমেন্টত এটা দ্বিতীয় মহলাত আছিল কার্যালয়টি। শনিবারের নিশা কোনো দুষ্ট চক্রে জুই যোগাই দিয়ার সন্দেহ করা হয়েছে। গহপুরত বিদ্যুৎ বিভাগের দায়িত্ব জ্ঞানহীন কাণ্ড, বাহর খুঁটা ফুটিয়ে পিভিসি ওয়ার সংযোগ করে 7 নম্বর ওয়ার্ডত দিলে বিদ্যুতের সংযোগ। বহুবার বিদ্যুৎ বিভাগের কার্যালয়লৈ গৈও বিদ্যুতের খুঁটা আর তার লাভ নকরিলে গাঁওবাসী। এই অঞ্চলটো যিকোনো মুহূর্ততে ডাঙর অঘটন ঘটি যাওয়ার আশঙ্কা দিন নিশা পার করেছে অঞ্চলবাসী। বানবিভীষিকার মাজতে জোনাইট জাপানিজ এনসেফেলাইটিসর প্রাদুর্ভাব, বর্তমানলৈকে জোনাইট জাপানিজ এনসেফেলাইটিসত আক্রান্ত হয়ে রূপাদলে নামের এগারী 4 বছরের কিশোরীর মৃত্যু ঘটিছে। রাইজক সজাগতা অবলম্বন করবলৈ ধেমাজি জিলা স্বাস্থ্য বিষয়া ডাক্তার কিশোর কামানে আয়োজন করলে সংবাদমেল। জোনা সখনকৈ গাঁত এটা জাপানিজ এনসেফেলাইটিসর প্রাদুর্ভাব আতঙ্ক বিরাজ করেছে। মূলতলকে 6 গৰাকী লোক এনসেফেলাইটিস আক্রান্ত হয়েছে। ইতিমধ্যে গাঁও কেখন স্বাস্থ্যকর্মীর দ্বারা সজাগতা সভা আয়োজন করা হয়েছে। ঔষধীকরণের ব্যবস্থা করে ঔষধীকরণযুক্ত আঁঠুয়া রাইজর মাজ বিতরণ করা হয়েছে। সময়খিনিতে বিরতি। আজি বোকাখাত নগর পানী যোগান আঁচনিখনের নগরবাসীয় লাভ নকরিলে বিশুদ্ধ পানী। 4 কোটি টকিয়া এই আঁচনি আজিও পর্যন্ত কার্যকরী কোনো ব্যবস্থাই নহল। শীঘ্রে সম্প্রসারিত হব আনন্দরাম বরুয়া বঁটা। আনন্দরাম বরুয়া বঁটাক লৈ নতুন চিন্তা শিক্ষা বিভাগের পঞ্চম আর অষ্টম উত্তীর্ণয়ো লাভ করব এই বঁটা ঘোষণা করেছে ডাক্তার অনুজ বেগুয়ে। গহপুরের পাহাড়িয়াত ব্রহ্মচান নৈর তাণ্ডব চলিছে। নেড়ানেপেড়াক হয়ে থাকা বরষুণের ফলতে হঠাৎ বাড়ি উঠিল পানী। বানৰ পিছতে মাজুলীর কৃষক রাইজর দুরাবস্থা। বানত উটি অহা মেটেকায় নষ্ট করেছে এখন গাঁৱৰ কৃষি পথার। মাজুলীর লাহৈলিয়াল গাঁওখনত এতিয়া সম্পূর্ণ পথার চানি ধরেছে মেটেকারে। অতি কষ্টরে খেতি করেছিল মেটেকার তলত এতিয়া গোটেই খেতি। রাজ্যের ভয়াবহ রূপত বৃদ্ধি পাইছে জাপানিজ এনসেফেলাইটিস, ডেঙ্গি আর মেলেরিয়া রোগত আক্রান্ত রোগীর সংখ্যা। মরিগাঁও জেলার 10 জন লোক জাপানিজ এনসেফেলাইটিসত আক্রান্ত হয়ে আছে, চিকিৎসাধীন হয়ে আছে। মরিগাঁও জেলাত এনসেফেলাইটিসত আক্রান্ত হয়ে 6 জনের অবস্থা বর্তমান সুস্থ, যদিও 2 গৰাকী শিশুসহ 4 গৰাকী লোক GMCHত বর্তমান চিকিৎসাধীন হয়ে আছে। সমগ্র রাজ্যের কামপুরতো জাপানিজ এনসেফেলাইটিসর প্রাদুর্ভাব। কামপুর কঠিয়াতলীর এনসেফেলাইটিসত আক্রান্ত হয়ে এজনের মৃত্যু ঘটিছে। মৃত লোকজন কঠিয়াতলীর টকেশ্বর পড়া কেবাদিনও ধরে গুয়াহাটির এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছে। হাজোর সতলাপুরীত অঘটন, এবারে বিদ্যুৎ স্পৃষ্ট হয়ে নূর ইসলাম নামের এজন লোকের মৃত্যু ঘটিল। নিজ কঠিয়াতলীত জেওরা দিবলৈ গৈ উচ্চ ক্ষমতা সম্পন্ন তারত লাগি লোকগৰাকীর মৃত্যু ঘটে। গুৱাহাটীত অব্যাহত নাহৰ ফুটুকীর আতঙ্ক। কালাপাহাড়ৰ পাহাড়তলীর অঞ্চলত নাহৰ ফুটুকীর মুক্ত বিচরণ এগৰাকী মহিলা আঘাতপ্রাপ্ত হয়েছিল। কালাপাহাড়ৰ পাহাড়তলীত রাইজক সজাগ হৈ থাকিবলৈ দুয়ো কাষে বন বিভাগে পথৰ লগাইছে বেনার পোস্টার। বর্তমানে সংকটজনক অবস্থা GMCHত আক্রান্ত মহিলাগৰাকী চিকিৎসাধীন হয়ে আছে। কালাপাহাড়ৰ পাহাড়তলীত আতঙ্ক চলোৱা নাহৰ ফুটুকীটো আবদ্ধ কৰিবলৈ স্থাপন কৰা হৈছে পিঞ্জৰা। মহানগৰীত পৰীক্ষামূলক হিচাপে আৰম্ভ হৈছে বন্যপ্ৰাণী সহাৱস্থানৰ কাম কাজ। মহিলাগৰাকী কালাপাহাড়ত আক্ৰমণ কৰিছিল বাঘে। সিঙৰ বিগত 19 দিন ধৰি অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক আৰু সন্ত্ৰাসত এতিয়া ভীতিগ্ৰস্ত হৈ আছে লোকসকল। এতিয়া বাঘটো ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই। বন বিভাগ ড্ৰোনৰ ব্যৱহাৰ কৰা হৈছে নিৰীক্ষণ কৰিবলৈ।
পূর্বে নিশা শিলঙৰ পৰা অহা বন বিশেষজ্ঞৰ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত ধৰা পৰিছিল নিশা বাঘৰ অৱস্থিতি টিঙৰ আঠ গাঁও কাঠনিবাৰীৰ মাজত ধৰা দিছিল বাঘটোৱে খাদ্য খাই থকা দৃশ্য বন্দী হৈছিল কেমেৰা নুমলেগড় অঞ্চলৰ চাপৰ ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ ঘটনা বন্যহস্তি ইচ্ছাকৃতভাৱে খুন্দিবাৰ চেষ্টা কৰিলে টেংকাৰ চালক নৱজ্যোতি বৰুৱাক চিনাক্ত কৰা হৈছে নুমলেগড়ৰ লেটুকুজান চাহবাগিচাৰ মাজত অৱস্থান কৰি থকা বনৰী হাতীৰ জাক এটা পথত পাৰ হবলৈ লওঁতে ইচ্ছাকৃতভাৱে টেংকাৰখনেৰে চালকে খুন্দিয়াবলৈ চেষ্টা কৰিছিলে ৰাইজে ব্যৱস্থা লবলৈ দাবী তুলিছিল নুমলেগড় অঞ্চলৰ চাপৰ ৰাষ্ট্ৰ ঘাইপথত বন্যহস্তি খুন্দিবাৰ চেষ্টা কৰা টেংকাৰ জব্দ কৰিলে নুমলেগড় আৰক্ষীয়ে জব্দ কৰিছে টেংকাৰসহ নৱজ্যোতি বৰুৱা নামৰ চালকজন দ্বিতীয় ইনিংছ আৰম্ভ কৰিবলৈ সাজু নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা নতুন ইনিংছৰ সফলতাৰ কামনাৰে হয়গ্ৰীৱ মাধৱ মন্দিৰত সেৱা লৈ দলীয় নেতৃত্বৰ বিৰুদ্ধে পুনৰবাৰ সৰব হৈ উঠিল বিজেপিৰ নেতাগৰাকী কাজিৰঙাৰ বন্যপ্ৰাণী সুৰক্ষাৰ বাবে ৰাজপথত সজাগতা সৃষ্টিৰ প্ৰয়াস কৰিলে কলিয়াবৰ মহাবিদ্যালয়ৰ এন চি চি আৰু এন এছ এছ গোটৰ যুৱতীসকলে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ ড্ৰাইভ শ্লো অৰ্থাৎ ধীৰে গতিৰে চলিবলৈ আহ্বান কৰিলে ৰাজ্যপাল গোলাচন্দ কাণ্ডাৰীয়াই মুকলি কৰা তেজপুৰ ঘোঁৰামাৰীত থকা গোশালা আশ্ৰমৰ দুৰাৱস্থা দেখুৱাইছে গোশালা আশ্ৰমখনত থকা গোধনক উপযুক্ত পৰিচৰ্যা নকৰা পৰ্যাপ্ত খাদ্যৰ যোগান নধৰাৰ অভিযোগ উঠিছে দেওবাৰৰ পৰা আৰম্ভ হ'ল গুৱাহাটী মধ্যমখণ্ড ঘাটৰ ফেৰী সেৱা এক জুলাইৰ পৰা বন্ধ হৈ আছিল পানী বঢ়াৰ ফলতে এই ফেৰী চলাচল গোলাঘাটৰ যুৱশিল্পীৰ দলৰ এক ইতিবাচক পদক্ষেপ দিনে নিশাই পথৰ সমীপত গীত গাই বানসাহাৰ্য সংগ্ৰহ কৰিছে শিল্পীৰ দলটিয়ে দেওবাৰৰ পৰা দুমাহৰ বাবে আৰম্ভ হ'ল ষ্টপ ডায়েৰিয়া সজাগতা সভা বানপানী যোৱাৰ পিছতে উৎকট গৰমৰ বাবে ঠায়ে ঠায়ে প্ৰাদুৰ্ভাৱ ঘটিছে ডায়েৰিয়াৰ মহানগৰী খানাপাৰা ৰাজ্যিক চিকিৎসালয়ত ষ্টপ ডায়েৰিয়া সভা অনুষ্ঠিত কৰা হৈছে বৃহত্তৰ গুৱাহাটী কাৰ্বি মহিলা সমাজৰ পঞ্চম বাৰ্ষিকী প্ৰতিষ্ঠা দিৱস পালন কৰা হ'ল মহানগৰীৰ সমীপৱৰ্তী দেউষ্টাল দেহাল থানত দেওবাৰে প্ৰতিষ্ঠা দিৱসৰ অংশগতি ৰাখি দিনজোৰাকৈ আয়োজন কৰা হৈছে বিনামূলীয়া চিকিৎসা শিবিৰ ক্ষুদ্ৰ ব্যৱসায়েৰে স্বাৱলম্বিতাৰ সুন্দৰ বাট দেখুৱাইছে বাইহাটা চাৰিআলিৰ এগৰাকী মহিলাই কমলপুৰৰ ওচৰৰ বৰাগোপ গাঁওখনৰ নমিতা দাস নামৰ মহিলাগৰাকীয়ে এখন সৰু চাহৰ দোকান দিয়ে কেইধনেৰে পৰিয়াল চলাই আছে অচিৰে আৰম্ভ হ'বলগীয়া নিযুক্তি পৰীক্ষাক লৈ তামোলপুৰৰ বিধায়ক জলেন দৈমাৰীৰ এটা বিশেষ পদক্ষেপ গ্ৰহণ বিভিন্ন নিযুক্তি পৰীক্ষাত যাতে তামোলপুৰৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিব পাৰে তাৰ বাবে দুজন প্ৰশিক্ষক দিছে বিধায়কগৰাকীয়ে তামোলপুৰৰ কুমাৰীকেটা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত চলিছে প্ৰশিক্ষণ অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি প্ৰয়াত ডঃ লক্ষ্মীনন্দন বৰাৰ তৃতীয় স্মাৰক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে শনিবাৰে জাগীৰোদ মহাবিদ্যালয়ত অনুষ্ঠিত হ'ল বক্তৃতা অনুষ্ঠান স্মাৰক বক্তৃতা অনুষ্ঠানটি উদ্বোধন কৰিলে মৰিগাঁও জিলা আয়ুক্ত দেৱাশী শৰ্মাই ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত উজ্বলি উঠিছে ঢেকিয়াজুলিৰ ৰাইজিং ডান্স একাডেমীৰ নগৰাকী ছাত্ৰ ছাত্ৰী বহিৰাজ্যৰ কোচবিহাৰত অলপতে অনুষ্ঠিত হৈ যোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত সফলতা অৰ্জন কৰিছে উত্তৰ পূবৰ অগ্ৰণী ফিজিঅ'থেৰাপি প্ৰতিষ্ঠান দিগন্ত ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰৰ দ্বাদশ বৰ্ষপূৰ্তি অনুষ্ঠান শনিবাৰে নলবাৰীত ডি পি আৰ চি বঁটা 2024 প্ৰদান কৰা হয় লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজতে গ্ৰাহকৰ বাবে পেৰাডাইজ চুইটছ নামৰ হোটেলখনত খাদ্য কেনেকৈ প্ৰস্তুত কৰা হৈছে চাওক হোটেলখনৰ ভিতৰ চৰা কদৰ্যময় দৃশ্য বন্ধ হ'ল কেমেৰা ধেমাজি সদৰৰ নগাখেলীয়াস্থিত শিশু উদ্যানৰ কদৰ্যময় পৰিৱেশ এতিয়া গৰমৰ বন্ধ উদ্যানখনলৈ নি হতাশ হ'বলগীয়া হৈছে অধ্যাপক শাওনমহীয়া পথাৰত এতিয়া ৰোৱনীসকলৰ ব্যস্ততা ভূঁই ৰোৱাত ব্যস্ত হৈ আছে ৰোৱনী তিতাবৰ শুকানজান গাঁৱৰ লহঙত সমজোৱাকৈ ভূঁই ৰুলে নামঘৰৰ ৰাইজে বছৰ বছৰ ধৰি তেওঁলোকে এই কাম কৰি আহিছে অসম চৰকাৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত পলাশবাৰীত অনুষ্ঠিত হয় গ্ৰীষ্মকালীন কৰ্মশালা পলাশবাৰীৰ ৰামপুৰ খিদিৰ পুখুৰীৰ শ্ৰী শ্ৰী গোসাঁইপাৰা বৰনামঘৰৰ কামৰূপীয়া পৰম্পৰাগত কৃষ্টিৰ ওপৰত অনুষ্ঠিত হয় কৰ্মশালা 21 জুলাইত সামৰণি পৰিব লখিমপুৰ জিলাৰ বিপুৰীয়া সন্তপুৰ গাঁওখনত গ্ৰীষ্মকালীন কৰ্মশালাৰ আয়োজন নামঘৰ চৌহদত অনুষ্ঠিত কৰ্মশালা কণ্ঠ শিশুসকলৰ মাজত গুৰুজনাৰ অনুপম সৃষ্টি গান বায়ন আৰু ভাওনাৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় সোমবাৰৰ পৰা পবিত্ৰ শাওন মাহৰ বলবম আৰম্ভ হৈছে দেওবাৰে বাক্সা জিলাৰ নিকাছিৰ পৰা বলবম উপলক্ষে ঝাৰখণ্ডৰ পবিত্ৰ বাবাধামলৈ যাত্ৰা আৰম্ভ কৰিলে ভক্তৰ এটা দলে মহানগৰী আজাৰাৰ কেউটপাৰাস্থিত মা মনসা মন্দিৰত মনসা দেৱীৰ পূজাৰ আয়োজন কৰা হৈছে 51 বছৰত গৰকা কেউটপাৰা মনসা পূজা অহা 24 জুলাইৰ পৰা 5 দিনীয়াকৈ আয়োজন কৰা হ'ব আজিৰ পৰা আৰম্ভ পবিত্ৰ বলব মুখিষ্ঠ মন্দিৰত লালি নিচিকা ভক্তৰ ভিৰ প্ৰশাসনৰ তৰফৰ পৰা সাজু কৰা হৈছে আৰক্ষী তথা নিৰাপত্তা আৰক্ষীৰ বিশেষ ব্যৱস্থা কোনো লোকে যাতে মন্দিৰৰ পৰিৱেশ নষ্ট কৰিব নোৱাৰে তাৰ বাবে দিয়া হৈছে বিশেষ নজৰ তামোলপুৰত সেনাবাহিনীৰ বাহন দুৰ্ঘটনা পতিত নিয়ন্ত্ৰণ হেৰুৱাই 10 হাৱৈত বাগৰি পৰিল সেনাবাহিনীৰ বাহন তামোলপুৰৰ ৰামেচুবুৰীত সংঘটিত এই ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 3গৰাকী সেনা জোৱান 3গৰাকীয়ে চিকিৎসালয়ত ভৰ্তি মৰিয়নীৰ সীমান্ত নগা দুৰ্বৃত্তৰ সন্ত্ৰাস অসমীয়াৰ পশুধনলৈ নগা দুৰ্বৃত্তৰ গুলীচালনা গুলীবিদ্ধ পশুধন যুঁজিছে মৃত্যুৰে নগা জাংকা উদয়পুৰৰ দিছৈ ভেলীত সংৰক্ষিত অঞ্চলত এই ঘটনা মহানগৰীৰ বেলতলা খেলপথাৰত 3দিনীয়াকৈ অনুষ্ঠিত হৈছে এইচ এফ চি গ্ৰাছৰুটছ লীগ গ্ৰীষ্মকালীন বন্ধৰ 7 বছৰৰ পৰা 12 বছৰ অনুৰ্ধ খেলুৱৈসকলৰ মাজত এই প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে পেৰিছ অলিম্পিকলৈ মাজত আৰু 4টা দিনহে বাকী আছে টকিঅ' অলিম্পিকৰ পদক বিজয়ী
লাভলিনা এবাৰ দ্বিতীয় বাৰলৈ প্যারিস অলিম্পিকৰ গেমছত অংশগ্ৰহণ কৰিবৰ বাবে সাজু হৈছে ভাৰতীয় ফুটবল দলৰ নতুন মুখ্য প্ৰশিক্ষক নিযুক্তি দিয়া হল মানোলো মার্কেজক মুখ্য প্ৰশিক্ষক নিযুক্তি দিয়া হৈছে AIFA হদৰি কৰা মুখ্য প্ৰশিক্ষক নিযুক্তিৰ কথা পঞ্জাৱত ভাটিন্দা 2.6 লাখ টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে 1.5 কেজি ওজনৰ হেৰইন সহ তিনি হৰপাকাৰী গ্ৰেপ্তাৰ কৰা হৈছে কেৰালাত এজন 60 বছৰীয়া কিশোৰ নিপা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিল কেৰালাৰ মাল্লাপুৰামত কিশোৰ গৰাকী আক্ৰান্ত হোৱাৰ কথা পোহৰলৈ অহাৰ পিছতে বিশেষ সতৰ্কতা অৱলম্বন ইছৰাইলৰ ৰাজধানী তেল আবিবত হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতে জ্বলিছে সমগ্ৰ মধ্যপ্ৰাচ্য হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতে ইছৰাইলে পুতক তুলিলে য়েমেনত সংঘটিত কৰিলে ভয়ংকৰ আক্ৰমণ হুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰণত য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হুদেইদা বন্দৰত ইছৰাইলে বিমানেৰে আক্ৰমণ কৰিলে আক্ৰমণত 3 জন লোকৰ মৃত্যু ঘটিছে 80 জনৰো অধিক আঘাতপ্ৰাপ্ত ইছৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধৰ মাজতে অনুপ্ৰৱেশ কৰাই হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিলে আনকি হুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো বাণিজ্যিক জাহাজ ইছৰাইলৰ জাহাজত আক্ৰমণ অব্যাহত ৰাখিছিল বিগত 9 মাহে হুথি বিদ্ৰোহীৰ আক্ৰমণৰ এদিন পিছতে অৰ্থাৎ শনিবাৰ সন্ধিয়া ইছৰাইলৰ প্ৰতিশোধ ল'বলৈ য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদেইদা বন্দৰত বিমানেৰে আক্ৰমণ কৰিলে ইছৰাইলে অপৰিৱৰ্তিত চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি হাম কাটিল যেতিয়া সৰ্বোচ্চ ন্যায়ালয়ে সংৰক্ষণৰ ব্যৱস্থা সলাই দিলে বাংলাদেশৰ ছাত্ৰ ছাত্ৰীৰ সংঘৰ্ষ ৰোধৰ বাবে জাৰি কৰা হ'ল সান্ধ্য আইন পৰিস্থিতি এতিয়া হাম কাটিছে 93% এতিয়া ৰিজাৰ্ভেশ্যন হিংসা প্ৰতিবাদৰ পিছতে বাংলাদেশৰ চৰকাৰী চাকৰি সংৰক্ষণৰ হাৰ হ্ৰাস কৰা হ'ল মেধাৰ ভিত্তিত হ'ব 93% চৰকাৰী নিযুক্তি উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পিছতে ইয়াৰ সৈতে বিদায় লওক নমস্কাৰ